কেনে আছে বাৰু সকলোকে সৰ্বপ্ৰথমে নমস্কাৰ জনাই মোৰ চেনেল ৰুনুমনি'জ লাইফলৈ স্বাগতম জনাইছোঁ। মই বহুত দিনত আপোনালোকৰ মাজলৈ এটি ভিডিঅ' আগবঢ়াইছোঁ। আজিকালি ভিডিঅ'খিনি দিয়া মোৰ যথেষ্ট পলম হয়, বহুতো অসুবিধাৰ কাৰণবশতঃ আজি মই আমাৰ বিদ্যালয়সমূহত আমি প্ৰতি শনিবাৰে শনিবৰীয়া চৰা পালন কৰিবলগীয়া হয় আৰু আমাৰ বিদ্যালয়নো শনিবৰীয়া চৰা কেনেধৰণেৰে পালন কৰোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক আমি কেনেধৰণেৰে আমি শিকাওঁ আৰু তেওঁলোকক কেনেধৰণে আগবাঢ়ি যাবৰ কাৰণে আমি প্ৰেৰণা যোগাওঁ তাকে আপোনালোকক ভিডিঅ' আকাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অকণমান ভিডিঅ' কৰি ৰাখিছোঁ, তাকে আপোনালোকে লৈ আগবঢ়াইছোঁ, চাওকচোন। আৰু যিসকল মোৰ ভিডিঅ'টি চাই আমাৰ একেই ছাৰ বাইদেউসকল আছে, তেখেতসকলেনো শনিবৰীয়া চৰাটি কেনেধৰণে পালন কৰে নিশ্চয় জনাব মোৰ ভিডিঅ'টি চাই। আৰু বিদ্যালয়খনত অৱশ্যে ছাত্ৰ ছাত্ৰীসকলৰ ঘৰৰ আৰ্থিক অৱস্থা বৰ সুবিধাজনক নহয়, সেয়েহে তেওঁলোকে সকলোখিনি বস্তু ঘৰত যোগাৰ কৰিব নোৱাৰে। কিছু বস্তু আমি স্কুলতো যোগাৰ কৰি দিওঁ আৰু তেনেধৰণে তেওঁলোকক আগবঢ়াই নিবৰ বাবে চেষ্টা কৰোঁ। যিসকল প্ৰথমতে মই অনুৰোধ কৰিছোঁ, যিসকল প্ৰথম মোৰ চেনেলটিলৈ আহিছে প্লিজ তেওঁলোকে যেন এটি ছাবস্ক্ৰাইব কৰে আৰু যিসকলে পুৰণা অতিদিনে মোক মৰম দি আছে, মোৰ পৰিয়ালটিত আছে, তেওঁলোকলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। তেন্তে আহক ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ি যাম। আমাৰ শিক্ষয়িত্ৰীৰ লগত ৰান্ধনীসকলেও তেওঁলোকেও মানে এনে কামত ছাত্ৰ ছাত্ৰীসকলক সহযোগিতা আগবঢ়ায়। এয়া চাওক, সকলোৱে মিলি ছাত্ৰ ছাত্ৰীসকলৰ লগত লাগি আছে, কাৰণ সৰহীয়া ছাত্ৰ ছাত্ৰীসকল হ'লে অকণমান মানে অকল এগৰাকীয়ে দেখুৱাবলৈ অসুবিধা হয়। সেয়েহে ৰান্ধনী বাইদেউ, আমাৰ বাইদেউ সকলোৱে মিলি ছাত্ৰ ছাত্ৰীসকলক শিকাই থকা হৈছে।